কৰাৰ, সমাজৰ পৰা সকলো আৱৰ্জনা আঁতৰাই এখন সুস্থ নিকা সমাজ গঢ়ি তোলাৰ উদ্দেশ্যে চৰকাৰী চাকৰি পৰিত্যাগ কৰি বিভিন্ন কামত নিয়োজিত হৈছিল নাজিৰাৰ পংকজ দুৱৰা। চাওঁ আহক এই সন্দৰ্ভত আমাৰ এক প্ৰতিবেদন। এজন ব্যতিক্ৰমী ব্যক্তি, সকলো বিষয়কে ব্যতিক্ৰমী ৰূপে উপস্থাপন কৰি ভাল পোৱা কলাসুলভ মনৰ গৰাকী পংকজ দুৱৰা। শিৱসাগৰ জিলাৰ নাজিৰাৰ আমোলাপতিৰ বাসিন্দা পংকজ দুৱৰা। পংকজ দুৱৰাই সমাজৰ বাবে কিবা এটা কৰাৰ মানসেৰে পৰিত্যাগ কৰিছিল চৰকাৰী চাকৰি। ফ্লাৱাৰ পইণ্ট নামৰ এখন নাৰ্চাৰীৰ স্বত্বাধিকাৰী পংকজ দুৱৰা নিজৰ ঘৰৰ চাৰিসীমাৰ ভিতৰতে এক সুন্দৰ কলা পিঠিকাৰে সজাই তুলিছে ফ্লাৱাৰ পইণ্ট। চালেই চকুৰোৱা চৌপাশৰ পৰিৱেশ, বিভিন্ন শিল্পকলাৰে সুসজ্জিত চৌপাশৰ পৰিৱেশ, কিন্তু কিবা এটা যেন ঘটি গৈছে পংকজ দুৱৰাৰ জীৱনত। সমাজৰ বাবে যুঁজি যুঁজি ভাগৰি পৰিছে পংকজ দুৱৰা। নিজৰ সাঁচতীয়া টকাৰে পংকজ দুৱৰাই নাজিৰা নগৰৰ বিভিন্ন স্থানত সুন্দৰ বাক্য গাঁথনিৰে ফলক আঁৰি যুৱ প্ৰজন্মৰ মাজত সজাগতা সৃষ্টিৰ প্ৰয়াস কৰি আহিছে পংকজ দুৱৰাই। আজিকালিতো দেখাল দেখিছে ল'ৰা ছোৱালীবোৰে কিমান দামী দামী গুটখা পেকেট খায়, কি খায়, মইতো সেইবোৰ পইচা খৰচ নকৰোঁ, সেই পইচাখিনি মোৰ আহি হয়। হাঁ, মটৰচাইকেল নচলাওঁ, তেল খৰচ নাই হওঁ, মই গাড়ী নাই চলাওঁ, মোৰ তেলৰ খৰচটো বাছি যায়, আৰু মাছ মাংস বা তেনেকৈ হোটেলত কোনো খানা পিনা মই পাৰ্টি চাৰ্টি নাখাওঁ, সেইখিনি খৰচ মোৰ আহি হয়, এইবোৰ পইচা মই ইয়াতে ইউটিলাইজ কৰোঁ। এইবোৰৰ উপৰিও পংকজ দুৱৰাই গল্প, প্ৰবন্ধ, কবিতা আদি লিখা মেলা কৰে। তেওঁ লিখা গল্প, প্ৰবন্ধ অসমৰ জনপ্ৰিয় আলোচনীসমূহত প্ৰকাশ পাইছে। তেওঁৰ আশাসুধীয়া একক প্ৰচেষ্টাত সৌদামিনী নামৰ এখন কবিতা পুথিও প্ৰকাশ পাইছে। কিন্তু বৰ্তমান আৰ্থিকভাৱে দুৰ্বল হৈ পৰিছে পংকজ দুৱৰা। তাৰ মাজতো সমাজৰ বাবে যিমান পাৰে কৰিবলৈ চেষ্টা কৰি গৈছে আৰ্থিকভাৱে আৰু মানসিকভাৱে ভাঙি পৰা এইগৰাকী অসাধাৰণ ব্যক্তিয়ে। চাকৰি নহয়, চাকৰিটো লাগে মানে আৰ্থিক দিশত লাগে, কিন্তু এটা মোৰ ধৰি লওক, মই আগতে কৈছোঁ, মোৰ যিটো যিখিনি মানসিক বিকাশ কৰিব পৰা যিখিনি ক্ৰিয়েটিভ এটা মাইণ্ড আছে মোৰ, সৃষ্টিশীল, মই সকলোৱেতো এইটো নাথাকে, সকলোৱেখিনি মই এতিয়া যিখিনি কৰিব পাৰিছোঁ সেইখিনি সকলোৱেতো কৰিব নোৱাৰে, বা তেওঁলোকে কৰিব কৰাখিনিও মই নোৱাৰিব পাৰোঁ, হয় নাই, সকলোৰে মনবোৰ একে নহয়। মই কিছুমান এতিয়া মই চাকৰিটোত সোমাই থাকিলে তাত এটা সামান্য ধৰণৰ এটা দৰমহা এটা পাম, মই যিয়ে নহওক টকা পইচা দিশটো বাদে দিলোঁ, কিন্তু তাত মোৰ মগজটোৱে মই যিখিনি মোৰ ক্ৰিয়াশীল ধৰি লওক ক্ৰিয়েটিভিটি যিখিনি মই সৃষ্টিদমী মনটোৱে হেৰি হৈ থাকে সেইখিনি প্ৰকাশ কৰোঁ, তাত কোনো ধৰণৰ মই সুবিধা নাপাম আৰু মনটো খুব হেঁচাত ৰখা হ'ব। কাৰণ মই কিবা এটা লিখিবলৈ বিচাৰোঁ, এটা গল্প বা এখন উপন্যাস বা এখন ছবি আঁকিবলৈ বিচাৰোঁ বা কিবা এটা আৰ্টিষ্টিক ধুনীয়া ডিজাইন বনাবলৈ বিচাৰোঁ, কিন্তু তাত যদি সোমাই থাকোঁ কিন্তু সেইখিনি সুবিধা মই নাপাম, আৰু তাত সময়টো ধৰি লওক প্ৰপাৰলি মানে মোৰ ইউজ নহয়। কাৰণ কেতিয়াবা এনে হয় এখন দুখন কাগজ টাইপ কৰিব লাগে, গোটেই দিনটো বহি থাকিব লাগে, বাকীবোৰে ধৰি লওক কথা বতৰা পাতি থাকিব, বা মই কিন্তু সময়বোৰ তেতিয়া মই অপচয় কৰোঁ, আৰু মই চিধা কথা কওঁ, মই আৰু চাকৰি কৰিলে চাকৰিয়ে তাৰমানে এটা গৰম চাকৰি কৰা অৱস্থাত মই আকৌ অন্য কিবা এটা কামত মই এংগেজ হ'ব নোৱাৰোঁ, সেইটো মোৰ মানে সৰুৰে পৰা যিটো শিক্ষা মই পালোঁ সেইকাৰণে মোৰ অসুবিধা হয়, কাৰণ চাকৰি যেতিয়া কৰিছোঁ মই পুৰা তাতে ছাৰ্ভিচটো দিব পাৰে সেইকাৰণে। যি সময়ত মানুহে এটা চৰকাৰী চাকৰি বিচাৰি হাহাকাৰ কৰে সেই সময়তে নাজিৰা পৌৰসভাৰ চাকৰি পৰিত্যাগ কৰি পংকজ দুৱৰাই হাতে কামে লাগে সমাজ পৰিৱৰ্তনৰ বাবে। ইতিমধ্যে বহু প্ৰচেষ্টা হাতত লৈছে পংকজ দুৱৰাই। মোৰ এনেই তেনেকে ব্যস্ততা বুলিবলৈ মই লিখা মেলা কৰোঁ, গল্প, প্ৰবন্ধ, কবিতা এইবোৰ লিখা মেলা কৰি এইটো এটা মই হেৰি ছবি তবিও আঁকিছিলোঁ, অন্যও তেনেকেই কোনো হেৰিৰ লগত নাই, মই নিজা আৰু ঘৰখনে চাব লাগে যে প্ৰান্তিক আলোচনীত ওলাইছে, আৰু পোহালী বুলি এখন আলোচনী তাত ওলাইছে, দৈনিক জনমভূমি, অসমীয়া প্ৰতিদিন, হাঁ এইবোৰ কাকতো মোৰ ওলাইছে কবিতা, আৰু এনেকৈ ওলাইছে, মই নিজাববীয়াকৈ এখন কবিতা পুথিও সংকলনো উলিয়াইছোঁ। তাৰপৰা নামটো সৌদামিনী। এতিয়া মনৰ প্ৰথম কথা হ'ল আৰ্থিক দিশটো,
আৰ্থিকভাৱে যদি মই এতিয়া সকাহ নাপাওঁ, সহায় সহযোগ নাপাওঁ, মই আগবাঢ়িবলৈ যথেষ্ট অসুবিধা হয়। কাৰণ মই এতিয়া যিটো ইয়াতে আপোনালোকে দেখিছে প্ৰজেক্ট বনালোঁ, ইয়াত মোৰ নিজা জমা যেনেকৈ যিমান টকা আছিলে সকলোখিনি মই ইয়াতে খৰচ কৰিলোঁ, আৰু কৰি যেতিয়া মই অন্য সা সুবিধাবোৰ নাপালোঁ বা কোনো ধৰণে যেনেকৈ ধৰি লওক ছাপৰ্টটো পাব লাগে এইবোৰ দিশত তেনেকৈ নাপালোঁ কাৰো পৰা, গতিকে মই অলপ ভাগি পৰাৰ নিচিনাই হৈছে। আৰু মই বহুতখিনিয়ে কৰিবলৈ পাৰিলোহেঁতেন, যদি অকণমান টকা পইচাৰ দিশটো পৰাটো সহায় সহযোগ পালোহেঁতেন কিবা এটা, বা তেতিয়াহ'লে মই বহুতখিনি কামেই কৰিব পাৰোঁ। আৰ্থিক আৰু মানসিকভাৱে ভাঙি পৰা পংকজ দুৱৰাৰ কৰ্ম থমকি নৰৈ আগুৱাই যাওক তাকে কামনা কৰিলোঁ। তেওঁৰ মুখৰ পৰা নিগৰীয়া হওক পৰিৱৰ্তনৰ কবিতা, তেওঁৰ হাতৰ পৰশত পুনৰ সেউজীয়া হওক ফ্লাৱাৰ পইণ্ট। বিভিন্ন দল সংগঠনে যদি পংকজ দুৱৰাৰ এই পদক্ষেপৰ অংশীদাৰী হয় তেনেহ'লে দুৱৰাৰ সপোনসমূহ বাস্তৱত ৰূপায়ণ হোৱাত সহায়ক হ'ব। পংকজ দুৱৰা সকলোৰে বাবে আদৰ্শ হৈ পৰক তাকে কামনা কৰিলোঁ। নাজিৰাৰ পৰা নুবুল কোঁৱৰ, নিউজ 18 অসম, নৰ্থ ইষ্ট ৰিপৰ্ট।